নমস্কাৰ বন্ধু বান্ধৱীসকল, নতুন এটা ভিডিঅ'ত সকলোকে স্বাগতম জনাইছোঁ। আগৰ দুটা ভিডিঅ'ত মই এটাত APSCৰ প্ৰিলিমছৰ এক্সপেক্টেড কাট অফ আৰু আনটো ভিডিঅ'ত মেইন এক্সামিনেশ্যনত কিমানজন কেণ্ডিডেটক মাতিব তাৰ ওপৰত ভিডিঅ' বনাইছিলোঁ। যদি কোনোবাই চোৱা নাই, ডেছক্ৰিপশ্যনৰ লিংকটো দি দিম, আপোনালোকে তাত গৈ চাই ল'ব। আজিৰ ভিডিঅ'ত মেইন এক্সামিনেশ্যনৰ চিলেবাছটো কি চাওঁ আহক। আপোনালোকৰ মেইন এক্সামিনেশ্যনত ছখন পেপাৰ থাকিব, তাৰে এখন হ'ল এছে, বাকী পাঁচখন হ'ল জেনেৰেল ষ্টাডি, আৰু ইণ্টাৰভিউটো মেইন এক্সামিনেশ্যনৰ ভিতৰতে পৰে। এনেকৈ থাকিব আপোনালোকৰ পেপাৰ ওৱান অৰ্থাৎ এছে, টোটেল মাৰ্ক থাকিব 250 নম্বৰ আৰু সময় থাকিব 3 ঘণ্টা। পেপাৰ 2-6 অৰ্থাৎ GS পেপাৰ, জেনেৰেল ষ্টাডি পেপাৰ, প্ৰতিখন পেপাৰতে আপোনালোকৰ 250 নম্বৰ থাকিব আৰু সময় থাকিব 3 ঘণ্টা। আৰু যেতিয়া এই পেপাৰ 6খনত পাছ কৰিব, তেনেহ'লে আপোনালোকে ইণ্টাৰভিউৰ কাৰণে কোৱালিফাই হ'ব, আৰু ইণ্টাৰভিউত আপোনালোকৰ নাম্বাৰ থাকিব 275 নম্বৰ আৰু টোটেল মাৰ্ক থাকিব গোটেইকেইখন মিলাই, আপোনালোকৰ মেইন এক্সামিনেশ্যন, ইণ্টাৰভিউ আৰু ৰিটেন দুয়োটা মিলি পেলাই আপোনালোকৰ এটা টোটেল মাৰ্ক হ'ব, যিটো হ'ব 1775 নম্বৰ। আৰু এই 1775 নম্বৰৰ ওপৰত ভিত্তি কৰি আপোনালোকৰ ৰেংক আহিব। আৰু এটা কথা কওঁ, মেইন এক্সামটো আপোনালোকে লিখিব লাগিব, যিটো হয় ছাবজেক্টিভ কয় আৰু ডেছক্ৰিপটিভ বুলি কয়। আৰু প্ৰিলিমছত আপোনালোকে অবজেক্টিভ পাইছিলে, যেনে টিক মাৰ্ক মাৰিব লাগে, কিন্তু ইয়াত নহয়, আপোনালোকে ইয়াত এটা টপিক দিব, তাৰ অনুযায়ী আপোনালোকে লিখি লিখি যাব লাগিব। আহকচোন পেপাৰকেইখন কি কি। আৰু এটা কথা কওঁ, আপোনালোকে মেইন এক্সামিনেশ্যন দুটা আমাৰ অসমীয়া লেংগুৱেজতো লিখিব পাৰে। যদি আপোনালোকে অসমীয়াৰ বাবে প্ৰিপেৰেশ্যন কৰিছে তেন্তে অসমীয়া লিখিব পাৰিব, আৰু বোলে ইংৰাজীৰ কাৰণে প্ৰিপেৰেশ্যন কৰিছে তেন্তে আপোনালোকে ইংৰাজীটো লিখিব পাৰিব। আপোনালোকৰ প্ৰথমখন পেপাৰ থাকিব, এইখন হ'ব এছে। প্ৰথম পেপাৰ হ'ব আপোনাৰ এছে পেপাৰ। ইয়াত কোনো ধৰণৰ টপিক দিয়া নহয়, আপোনালোকে পেপাৰতে থাকিব 2 বা 3 টপিক বা 4-5 থাকিব পাৰে, আৰু সেই টপিককেইটাৰ ওপৰত ভিত্তি কৰি আপোনালোকে লিখিব লাগিব। কোনো ধৰণৰ চিলেবাছ দিয়া নহয় যেন এইটো বিষয় লৈ আহিব এছে, সেইটো বিষয় লৈ, এনেকুৱা কোনো ধৰণৰ চিলেবাছ দিয়া নহয়। যিটো টপিক থাকে তাৰ ওপৰত ভিত্তি কৰি আপোনালোকে লিখিব লাগিব। আপোনালোকৰ নেক্সট পেপাৰ হ'ব জেনেৰেল ষ্টাডি, যিখন আহিব ইণ্ডিয়ান হিষ্ট্ৰী, হেৰিটেজ, কালচাৰ এণ্ড ছ'চাইটি এণ্ড জিঅ'গ্ৰাফি অফ ইণ্ডিয়ান এণ্ড ৱৰ্ল্ড। এইখন হৈছে পেপাৰ 2, কিন্তু GS পেপাৰ 1। এইখনত গোটেইখিনি বিষয় আমাৰ ইণ্ডিয়াৰ ওপৰত আৰু বিশ্বৰ বিভিন্ন দেশৰ ওপৰতো আহিব পাৰে এইখন পেপাৰত। তাৰ নেক্সট পেপাৰখন হ'ব পেপাৰ 3, কিন্তু GS পেপাৰ 2, এইখনতো 250 নম্বৰ থাকিব। এইখনত আহিব আপোনাৰ গভাৰ্নেন্স, কনষ্টিটিউশ্যন, পলিটি, ছ'চিয়েল জাষ্টিছ এণ্ড ইণ্টাৰনেশ্যনেল ৰিলেশ্যন। এইখন আমাৰ ইণ্ডিয়াৰ কনষ্টিটিউশ্যন, পলিটি, ছ'চিয়েল জাষ্টিছ কেনেকুৱা, সেইবোৰৰ ওপৰত আহিব এইখন পেপাৰ 2, জেনেৰেল ষ্টাডি পেপাৰ। এতিয়া আহিব পেপাৰ 4, কিন্তু জেনেৰেল ষ্টাডি পেপাৰ 3, এইখনত আহিব আপোনাৰ টেকন'লজি, ইকনমিক ডেভেলপমেণ্ট, বায়'ডাইভাৰ্চিটি, এনভাইৰমেণ্ট, ছিকিউৰিটি এণ্ড ডিজাষ্টাৰ মেনেজমেণ্ট। এইখনত আহিব এইবোৰ টপিকটো হ'ল এইবোৰ, আৰু এইখনটো আহিব 250 মাৰ্ক। নেক্সট পেপাৰ হ'ব আপোনালোকৰ পেপাৰ 5, কিন্তু GS 4, এইখন আহিব আপোনাৰ ইথিক্স, ইণ্টিগ্ৰিটি এণ্ড এপ্টিটিউড। এইখন মানে আপোনাৰ এনেকুৱা পেপাৰ যিখন আপোনালোকক টেষ্ট চাব যেন আপোনালোকৰ থিংকিংটো কেনেকুৱা, আপোনালোকে এটা টপিক বা এটা বিষয় লৈ পেলাই বা ছ'চাইটিৰ কোনোবা এটা বিষয় লৈ পেলাই আপোনালোকৰ থিংকিংটো কেনেকুৱা, এই পেপাৰখনৰ আপোনালোকৰ টেষ্ট হ'ব। আৰু লাষ্ট পেপাৰ হ'ব যিখন পেপাৰ 6, এইখন হ'ল হৈছে এখন স্পেচিয়েল পেপাৰ যিখন APSCয়ে নতুনকৈ ইণ্ট্ৰডিউচ কৰাইছিলে। এই পেপাৰখনত কেৱল আমাৰ অসমৰ ৰিলেটেড আহিব, অসমৰ গোটেইবোৰ অসমৰ কথা, যেনে হিষ্ট্ৰী, হেৰিটেজ, কালচাৰ, জিঅ'গ্ৰাফি, গভাৰ্নেন্স, পলিটিক, ছ'চিয়েল জাষ্টিছ, ইণ্টাৰনেশ্যনেল ৰিলেশ্যন, ইকনমিক ডেভেলপমেণ্ট, বায়'ডাইভাৰ্চিটি, এনভাইৰমেণ্ট, ছিকিউৰিটি এণ্ড ডিজাষ্টাৰ মেনেজমেণ্ট অফ আছাম। এই সকলোবোৰ টপিকৰ ওপৰত প্ৰশ্ন আহিব কেৱল আমাৰ অসমৰ ওপৰত। এইকেইখনেই হ'ল পেপাৰ। আপোনালোকক যদি এই পেপাৰৰ PDFটো লাগে তেন্তে টেলিগ্ৰামৰ চেনেলৰ লিংকটো তলত দি দিম, আপোনালোকে তাত গৈ পেলাই এই PDFটো ডাউনলোড কৰি ল'ব পাৰিব। ইমানেই আছিলে, ইয়াৰ পিছত মই এটা ভিডিঅ' আনিম, কেনেকুৱা আহিব পেপাৰৰ ফৰ্মেটটো, কেনেকৈ আহিব প্ৰশ্নবোৰ, তাৰ ওপৰত এটা মই ভিডিঅ' বনাম। তাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। ধন্যবাদ।